সকলকে স্বাগতম। হাই ফ্রেন্ডস, জব কার্ডত আপোনালোকৰ পৰিয়ালৰ কোন কোন সদস্যৰ নাম আছে বা তেওঁলোকৰ নাম শুদ্ধ আছে নে নাই অনলাইনত চেক কৰিবলৈ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। ইয়াৰ বাবে আপোনালোকে এটা যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব লাগিব আৰু ব্ৰাউজাৰত চাৰ্চ কৰিব লাগিব গোৱালপাৰা.gov.in। তো এই লিংকটো আপোনালোকে ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত পাই যাব, বা যিটো মই লিংকৰ পৰা আপোনালোকক দেখুৱাম সেই লিংকটো ডাইৰেক্ট ভিডিঅ' ডিছক্ৰিপশ্যনত পাই যাব। তো ইয়াতে আপোনালোকে কি কৰিব, ইয়াতে চাব পাৰিব যে ডিপাৰ্টমেণ্ট। তো ইয়াতে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত ইয়াতে চাব পাৰিব যে ফুড এণ্ড চিভিল ছাপ্লাইজ। তো ইয়াতে প্ৰেছ কৰি দিব। দিয়াৰ পিছত আপোনালোকে আৰু এটা অপশ্যন আহিব NFSA ৰিপৰ্ট। তো ইয়াতে ক্লিক কৰি দিব। তো এতিয়া আপোনালোকে ইয়াতে চাব পাৰিব 9 নম্বৰত ভিলেজ উইজ ৰেচন কাৰ্ড উইথ ফেমিলি মেম্বাৰ ডিটেইলছ। তো এই লিংকটো আপোনালোকে ভিডিঅ' ডিছক্ৰিপশ্যনত পাই যাব, আপোনালোকে ডাইৰেক্ট লিংক পাই যাব, তাতে ক্লিক কৰি এই লিংকটোত সোমাই আহিব পাৰিব। তো এতিয়া আপোনালোকে চাব পাৰিব যে ছিলেক্ট ষ্টেট। তো আসাম অলৰেডি ছিলেক্ট কৰা আছে, ইয়াতে আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। মই ধুবুৰী ছিলেক্ট কৰি ল'ম। তাৰপিছত চৰি, আপোনালোকে এক কাম কৰিব, আপোনালোকৰ ব্ৰাউজাৰটো ডেস্কটপ ছাইড কৰি ল'ব, নহ'লে কিন্তু নহ'ব পাৰে। তো আপোনালোকে ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব, প্ৰথমতে ধুবুৰী। তো ইয়াৰ পিছত সাব ডিভিশন সাউথ চলমারা মানিকাসর, আপনার যে সেইটা সিলেক্ট করে লব। সার্কেল মানিকাসর, এতে আপনার ভিলেজ মানে আপনার গাঁওটা সিলেক্ট করে লব। দেওয়ানের আলগা পার্ট ওয়ান। তো এতে এইটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে এইফালে চাব পাৰিব যে ভিউ ৰিপৰ্ট। তো ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিব আপোনাৰ গাঁওখনৰ সম্পূৰ্ণ লিষ্ট। ইয়াতে আপোনালোকে চাব পাৰিব, আপোনালোকে জুম কৰি চাব পাৰিব, সম্পূৰ্ণ লিষ্টটো চাব পাৰিব। যদি আপোনালোকৰ প্ৰথম পেজত নাম অহা নাই তেতিয়াহ'লে আপোনালোকে ইয়াতে চাব পাৰিব যে আপোনালোকৰ ইয়াতে মুঠ টোটেল পেজ আছে 23টা পেজ আছে। যদি আপোনালোকৰ নামটো অহা নাই বা আপোনালোকে ডাইৰেক্ট জাম্প কৰি যাব বিচাৰে, আপোনালোকে ইয়াতে পেজ নাম্বাৰ লিখি দিব। লিখি দিয়াৰ পিছত এণ্টাৰত প্ৰেছ কৰি দিব, আপোনালোকৰ ডাইৰেক্ট 14 নম্বৰ পেজ বা আপুনি যি লিখি দিব সেই পেজলৈ লৈ যাব। ইয়াতে চাব পাৰিব আমাৰ ফেমিলিৰ গোটেইখিনিৰ নাম আছে। তো আপোনালোকে এনেকৈ চেক কৰিব আপোনাৰ ফেমিলিৰ সদস্যৰ নাম আছে নে নাই, বা আপোনালোকৰ যদি ফেমিলিৰ সদস্যৰ নাম আছে শুদ্ধ আছে নে নাই এইবিলাক চেক কৰিব পাৰিব। তো বন্ধুসকল, আপোনালোকে যদি এই ভিডিঅ'টোৰ পৰা কিবা শিকিব পাৰিছে তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তো ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, থেংক ইউ ফৰ ৱাচিং। আজিলৈ মানে, বাই বাই।